হেল্লো মাই ডিয়াৰ ফ্ৰেণ্ড, কি খবৰ? মোৰ নাম হৈছে জয়, গুৱাহাটীত থাকোঁ মই। আহি পাইছোঁ আমি এখন, আজি আমি মাৰিব আহিছোঁ লং জাম্প। লং জাম্পখন দেখুৱাই দিব ৰূপম দাসে। নৰ্মেল জাম্প কৰি দেখুৱাই দিম আপোনালোকে কেনেকৈ কি টিপছৰ লং জাম্প মৰা হয় চাওক। মই এতিয়া লং জাম্প মাৰিলোঁ, এতিয়া এইবোৰ বালা হৈ আছে, ধূলা হৈ আছে কাৰণে মই বেছি মাৰিব পৰা নাই।